নমস্কাৰ। কৰোণা পজিটিভ, ঘৰতে বহি আছোঁ, হোম আইচলেশ্যন। নাই, তেনেকৈ ভয়ৰ বিশেষ কাৰণ নাই। চিমটমবিলাক লাহে লাহে শেষ হৈছে। কালিৰ পৰা জ্বৰো উঠা নাই। ঘৰতে শুই বহি আমনি লাগিছে, বিশেষ একো কৰিব পৰা নাই। কবিতা এটা পঢ়িবলৈ বিচাৰিছোঁ, এটা মোলায়াম প্ৰেমৰ কবিতা। মাৰ্চ মাহৰ প্ৰকাশত কবিতাটো প্ৰকাশ হৈছিল। তাৰ এক মাহ আগে ফেব্ৰুৱাৰী মাহত পীৰপিঞ্জল ৰেঞ্জৰ পৰ্বতমালাৰ কোনোবা এটা পৰ্বত শিখৰত বহি কবিতাটো লিখা হৈছিল। এটা মোলায়াম প্ৰেমৰ কবিতা। দীঘলীয়া সংলাপ প্ৰক্ষেপণৰ পাছত মঞ্চৰ পৰা নামি আহোঁতে হাত তালি পৰিছিল। কোৰহাল শেষত ফাদাৰ প্ৰিন্সিপালে মাইকত কৈছিল, 10 বছৰ পাছত আকৌ আওৰাবলৈ দিলেও ই হুবহু আওৰাব। অন্তৰৰ পৰা কৰা কাম এইটো, এই মনত ৰখাটো। পৰীক্ষাৰ বহীত লিখিবলগীয়া পাঠ্যপুথিৰ কথাবোৰ অৱশ্যে ইয়াৰ মনত নাথাকে। এইটোক আমি অন্তৰৰ পৰা নকৰে। হলঘৰটোত গেজ গেজাইছিল কীৰ্তনী। তোমালৈ নোচোৱাকৈও মই জানিছিলোঁ, নহহাকৈ আছিলা মাত্ৰ তুমি। বৰ প্ৰখৰ স্মৃতি মোৰ, তাজ্জব কথা, মাত্ৰ হৃদয় বগাব লাগিবহি। গুৰুবাক্য অকাট্য। কেইষাৰনো পাতিছিলোঁ কথা, কেইটানো চাৱনীয়ে খাইছিল খুন্দা। প্ৰতিটো শব্দ, মাজৰ শূন্যতা, সেই একমাত্ৰ স্পৰ্শৰ শিহৰণতি মনত আছে মোৰ হুবহু। সন্ধিয়াবোৰ আছিল কোমলকৈ হালধীয়া, ঠিক যেন জিকা ফুল। সত্ৰত বাজিছিল দবা। এইজোপা জানো তালগছ, থোৰালি ঢেকীয়াৰ দৰে পাক খোৱা আগ। চাইকেলৰ ফ্ৰেমৰ পৰা নামি গৈছিল হালধীয়া সন্ধিয়া। স্মৃতিত আৰু এন্ধাৰ নাই, জিকা ফুল এপাহ পাহি বহলকৈ মেলা। পৰম্পৰাই এইটো, সেই ঘৰিয়ালে গিলাটো, দাঁতে জিভাই টুকুৰা টুকুৰ হৈ পেট পোৱাটো। মোকো গিলিছিল, বধজমত উলিয়াই দিছিল। ককবকাই থাকোঁতে পানীত জীৱৰ মায়াই মেৰিয়াইছিল। আঁতুৰ হাতত চাকনৈয়াৰ একোচা চুলি খামুচি ধৰিছিলোঁ। সাধু কথাৰ এজাক মাছ আছিল চুলিকোছা। উটাই বুৰাই ভিজাই শুকাই মাৰি জীয়াই নিজান সেই মাজুলীত ওপৰমুৱাকৈ চকু। বেত কাঁইটৰ দেশ, বনৰৌৰ ছালৰ দৰে বেতগুটিৰ বাকলি। মই নাজানিছিলোঁ তাতো আছা তুমি। পকাম শৰাতে যোনটো থলৰকৈ সৰি পৰোঁতেহে ফাটি চিটাচিট হালধীয়া তোচক। হালধীয়া জোনৰ জুলিয়াত আমি একেলগে হৈছিলোঁ দুটা সোণালী শামুক। সেই তেতিয়াই আমি সময়ক লেহেম কৰি দিছিলোঁ। কলা কিচকিচ শিল এটা ৰুকি ৰুকি ঘৰ সাজিছিলোঁ। তেনেকৈ নাচাবা অ আই গহেনী, মই কোনো কথাই নাপাহৰোঁ কলিজা সৰকা। তাজ্জব কথা, তথাপি গুৰুবাক্য অকাট্য। ইমানবোৰ হালধীয়া পাৰ হৈ তোমাৰ সন্মুখত থিয় হৈ আছোঁ অপিংগল কেশী। স্মৃতিৰ অভিশাপক মই আশীৰ্বাদ বোলো। অনুচ্চাৰিত প্ৰণয়ৰ সকলো শব্দ তোমাতে উচ্চাৰ। তুমি ভাল নোপোৱা মই বাৰে বাৰে কৈ থকা ভাল পোৱাৰ কথা। তুমি নীৰৱে মোলৈ চাই আঁতৰি যোৱা। তুমি মোৰ কান্ধত হাতখনি থোৱা আৰু মোৰ আঙুলিৰে নিগৰি আহে শব্দ। তাজ্জব কথা, এই কথা গুৰুৱে কোৱা নাছিল। মই কোনো কথাই নাপাহৰোঁ কলিজা সৰকা। হলঘৰটোত তুমি নহহাকৈ থকা, সত্ৰত দবা বাজি উঠা, ঘৰিয়ালৰ পিত্তৰসৰ দহন, আমাৰ মাজতে পকাম শৰালি যোনটো সৰি পৰি চিটাচিট দিয়া, ভৰ দুপৰীয়া বেলিটো দপ দপকৈ জ্বলা,
চোৱা সৌটো সাগৰ মাথা তপ্ত সুবৰ্ণ বৰ্ণা তফাতবোৰ তুমি বিচাৰি ল'বা মোক আৰু এটা মুহূৰ্ত দি যাবা শতিকাৰ শেষত মই এটা কবিতা লিখিম তুমি কোনোদিন পাহৰিব নোৱাৰা ধন্যবাদ